অশ্লকণ্ঠ মন্দিৰ আৰু অশ্লকণ্ঠ মন্দিৰত যোৱাৰ কাৰণটো হৈছে আজি অহক অষ্টমী চত মাহৰ লাষ্ট আৰু আপোনালোকক আজি মই সকলো হিজাববিলাক দেখাম। এতিয়া বৰ্তমান মই ৰঙিয়াত আছোঁ, ৰঙিয়া অসমৰ আটাইতকৈ ধুনীয়া চাফা ষ্টেচন আৰু এইখন বৰ্তমান ইয়াতে জিৰাইছি, আমি অলপ ইয়াতে ৰেষ্ট ল'লোঁ, এয়া মই দেখাই আছোঁ, আপোনালোক চাই থাকিব। ঠিক আছে, বৰ্তমান আমি এতিয়া ট্ৰেইনত গৈ আছোঁ, এয়া চাই লওক। আৰু মোৰ লগত এটা এটা ভাইটি আছে, ভাইটি ক'ৰ পৰা আহিছ? মই ভৰিৰ পৰা আহিছোঁ। অঁ, কি পঢ়ি আছ? মই এইবাৰ মেট্ৰিক দিলোঁ। ক'ৰ স্কুল? এয়া চাই লওক, আজি ট্ৰেইনৰ অগ্ৰণ দিন হৈছে, কাৰণটো হৈছে আজি চত মৰ অষ্টমী, অষ্টমীৰ পৰা সকলো দূৰ দূৰণিৰ পৰা মানুহ আহিছে। ইয়াৰ ট্ৰেইনত আমি গৈ আছোঁ, ইয়াৰ লগত দাদা, দাদা ক'ৰ পৰা আহিছে? কিহু ক'ৰ পৰা আহিছে দাদা? আমি একেলগে গৈ আছোঁ আজি অষ্টমণ্ড মন্দিৰত, আপোনালোকে চাই থাকিব। এয়া আমি আজ্ঞা ধৰি নামিলোঁ, এয়া অগণন ভক্ত, এতিয়া আমি গৈছোঁ অষ্টকৰ্ণ মন্দিৰ, এয়া চাই লওক, অজস্ৰ ভক্ত চাই থাকিব আপোনালোকে। আমি আজ্ঞা ধৰি নামি এতিয়া গৈছোঁ, মোৰ লগত এটা বাইদেউ আছে, বাইদেউ ক'ৰ পৰা আহিছে? টিহুৰ পৰা আহিছে, এতিয়া বাইদেউ যাব, আমি একেলগে গৈছোঁ আৰু এতিয়া আমি খোজকাঢ়ি যাই আছোঁ একেলগে অষ্টক মন্দিৰলৈ। আপোনালোকে চাই থাকিব, বঢ়িয়া প্লেচ। আৰু আপোনালোকো ইয়াতে আজ্ঞা ধৰি আহি নামি ল'ব, পাণবজাৰলৈকে যাব লগা নাই, ইয়াতে ওচৰ হয় অলপ। বৰ্তমান আমি টেম্পুত যাম, আজ্ঞা ধৰি লৈ এতিয়া ৰৈছোঁ কাৰণে। টেম্পুত উঠিলোঁ লৈতো বিৰাট ভিৰ আৰু বিৰাট গাড়ী নাই, এতিয়া বিৰাট ঠেকচা পাইছোঁ, এতিয়া এইটোৰ পিঠি পিঠিটো যাই আছোঁ আমি বৰ্তমান। কেনেকুৱা লাগিছে দাদা? আজ্ঞা ধৰি লৈ গৈছোঁ এতিয়া বৰ্তমান চাই থাকিব। ফাইনেলি আমি অষ্টকণ্ঠ মন্দিৰ পাই গ'লোঁ, অজনন ভক্ত, হাজাৰ হাজাৰ ভক্ত সমাগম হৈছে, এয়া লাইন পাতি আছোঁ, এয়া চাই লওক। ফাইনেলি আমি অষ্টকণ্ঠ মন্দিৰ পাই গ'লোঁ, ইয়াৰ ব্ৰহ্মপুত্ৰত আমি এতিয়া অস্থি পাম আৰু আপোনালোকে চাই থাকিব। মোৰ লগত বাইদেউ কেইজনমান, বাইদেউ ক'ৰ পৰা আহিছে? আমি গুৱাহাটী ইয়াতে অস্থি ভাৱ হৈছে। কেনেকুৱা লাগিছে আহি আমাৰ অষ্টকণ্ঠ মন্দিৰ আহি? খুব খুব ভাল লাগিছে, প্ৰথমৰ কাৰণে আহিছোঁ ইয়াতে, ভাল লাগিছে। দেউতা মই এয়া অশ্বকণ্ঠা মন্দিৰত এয়া বাবা লগ পালোঁ, বাবা ক'ৰ পৰা আহিছে? কেনেকুৱা লাগিছে ইয়াতে আজি? যিহেতু যিহেতু ইয়াতে আমাৰ মৃতকা আত্মসত্যৰ কাৰণে ইয়াতে আহিলে বহুত পুণ্য হয় অশ্বকণ্ঠত। আপুনি প্ৰতি বছৰে আহেনে? ইয়াৰে আহিছে প্ৰতি বছৰে আহে। এয়া চাই লওক, অগণন ৰাইজ আহিছে বৰ্তমান, এয়া মই দেখাই আছোঁ, কিন্তু একেবাৰে ভয়া একদম ভকতৰ কাৰণে। ক'ৰ পৰা আহিছে? বৰ্তমান ড্ৰেছ খালে ল'লোঁ, এতিয়া আমাৰ দেউতাৰ ইয়াতে যিটো মানে অস্থি বুলি কয় আৰু অস্থিটো ইয়াতে বিসৰ্জন দিওঁ ব্ৰহ্মপুত্ৰত। আৰু আজি ব্ৰহ্মপুত্ৰ নদীটো সকলো নৈ উপনদী আজি পবিত্ৰ আৰু স্পেচিয়েলি ব্ৰহ্মপুত্ৰ আজি কি কয় বেছি পবিত্ৰ, সেইকাৰণে ইয়াতে ভক্তৰ আহে আৰু ইয়াতে ডেইলি ধৰি লওক যিকোনো নৃত্যৰ আত্মা সৎপতিৰ বাবে ইয়াতে পিণ্ডদানো কৰা হয়। ইয়াৰ অগণন ভক্ত আহিছে, ইয়াতে কৰি আছে। বৰ্তমান মই আপোনাৰ এতিয়া যাই আছোঁ বৰ্তমান, আমাৰ পুৰহিত আহি আছে, আপোনালোকে চাই থাকিব। ঠিক আছে, মোৰ লগত কেইজনমান বাইদেউ আছে, বাইদেউ ক'ৰ পৰা আহিছে? বশিষ্ঠ চাৰিআলি। মানে আপোনালোকৰ ইয়াতে অস্থি ভাৱ আহিছে? ঠিক আছে, বৰ্তমান আমি এতিয়া গৈ আছোঁ আপোনালোকে। আমি এতিয়া মানে যিটো আমাৰ অস্থি, মোৰ দেউতা এওঁৰো গৰ্ভৱতী ফেমিলি আৰু ইয়াৰ মোৰ মা, ইয়াৰ দাদা, আমি সকলোৱে বৰ্তমান সাজু হৈছোঁ। মানে আমাৰ দেউতা
ওর মা সবাই আত্মা শান্তি পাক, তার কারণে আমি আইসো। এটা আমার লগত এয়া দেউ আছে। দেউ কেনেকুয়া আজি? ঠিক আছে, পানী জাহাজতো আহি আছে মানুহ, ইয়াৰ অগণন ইয়াৰ ব্ৰহ্মপুত্ৰ মহাবহু মহাপাত্ৰ। আজি ব্ৰহ্মপুত্ৰ বহুত পবিত্ৰ হৈ দেউতা আমার উপস্থিত ভাই দিল যে আপনাদের চাব। মন্দিরৰ এয়া সকল ভক্তর সমাগম হয়েছে আর অগণন রাইজ আহিছে। মন্দির মই ভিতর গই আছো বর্তমান। এয়া অগণন রাইজ আপনাদের চাই দেখব। অহকষ্টমী বলে প্রতি বছরে আহে বরপেটার। আমি আমিন গাঁও। দাদা এটা বহুত বেয়া লাগিছে, দাদা ভরি দুখান নাই বা কৰ পৰা নাই, এক্সিডেন্ট হয়ে দাদা ভরি দুটা ঢুকালে মানে নাইকিয়া হৈ গ'ল, খুব বেয়া লাগিছে। ঠিক আছে বাৰু, সুধিম আৰু যে অষ্টক্লান্ত মন্দিৰটো অলপ কেনেকৈ হ'ল কৈ দিব নেকি? শিৱসিংহ নিৰ্মাণ কৰিছিল নেকি? অশ্বক্লান্ত মানে অশ্ব মানে হ'ল ঘোঁৰা, ক্লান্ত মানে টায়াৰ্ড, গতিকে অশ্বক্লান্ত সেইফালৰ পৰা হৈছে, নামটো অশ্বক্লান্ত সেইকাৰণে হৈছে। আৰু অশ্বক্ৰান্তও নাম এটা আছে যোগিনী তন্ত্ৰত, মানে আছে যে এইটো অশ্বক্ৰান্ত। ক্ৰান্ত মানে যেতিয়া নৰকাসুৰক বধ কৰি ভগৱান কৃষ্ণই ইয়াত জিৰণি লৈছিলে, অৰ্থাৎ তেওঁৰ ঘোঁৰা আক্ৰান্ত হৈছিলে, সেইকাৰণে সেইটো অশ্বক্ৰান্ত বুলি কয়। কিন্তু সৰ্বসাধাৰণ মানে ঘটনা বলিত যদি দেখা যায়, অশ্বক্ৰান্ত অৰ্থাৎ অশ্ব মানে টায়াৰ্ড হৈছিলে, সেইমতে তেওঁ ইয়াত জিৰণি লৈছিলে। আৰু এতিয়া প্ৰবাদ মতে সেইটো অশ্বক্ৰান্ত বুলিয়ে কয়, অশ্বক্ৰান্ত বুলি নকয়, যদিও সেইটো আপোনাৰ আমাৰ যোগিনী তন্ত্ৰত লিখা আছে। বিষ্ণুপদ য'ত মানে ভগৱান নৰকাসুৰক ভগৱান শ্ৰীকৃষ্ণে বধ কৰিছিল, সেইটো ৰাস্তাইদি আমি যাই আছোঁ আৰু অশ্বক্ৰান্ত মন্দিৰ যাম। সুন্দৰ মলীয়া বতাহ বহি আছে এয়া মহাপ্ৰভু মহামূত্ৰৰ পৰা, আৰু সেইটো আমাৰ কামাখ্যা মন্দিৰ সেইটো পাৰে, আৰু ইয়াতে নৰকাসুৰক বধ কৰিছিল। কেনে আছে বাইদেউ, হ'ল ক'ৰ পৰা আহিছে, কেনেকুৱা পৰিৱেশ হৈছে আজি যিহেতু আপোনালোকে অস্থি বিসৰ্জন দিলা? ঠিক আছে, সুন্দৰ পৰিৱেশ, আৰু যিসকলে অহা নাই আহিম বুলি ভাবিছে আপোনালোকে আহিব। আমি অশ্বক্ৰান্ত মন্দিৰ ভক্তৰ কাৰণে লাইন পাতি আছোঁ। অগণন ভক্ত বাইদেউ লাইন পাতি আছে ন? এয়া জুৰি, এয়া দাদা, কেনেকুৱা লাগিছে আহি? খুব ভাল লাগিছে, খুব ভাল লাগিছে। ঠিক আছে, ঠিক আছে, খাবাক লগি ৰখি আছোঁ। ঠিক আছে, অশ্বক্ৰান্ত মন্দিৰ মেইন ভিতৰত, কিন্তু মই ভিতৰটো আপোনালোকক দেখাব নোৱাৰিম, মই যাব নাপায় তাৰমানে। ঠিক আছে, আপোনালোকক দেখালোঁ এইখিনি। শুক্লেশ্বৰ মন্দিৰলৈ গৈ আছোঁ, বহুত ডাউন হয়, আপোনালোকক দেখাই আছোঁ। এয়া চাই লওক, এই ককা বহুত তলৰ পৰা ওপৰলৈ শুক্লেশ্বৰ মানে অশ্বক্ৰান্ত মন্দিৰলৈ গৈ আছে। ককা ইবাৰে আহিছে নে প্ৰথম? ইবাৰ প্ৰথম আহিছে নে? হয় নেকি, পূজাৰী আছিল, এসময়ত পূজাৰী আছিল, বৰ্তমান অলপ অসুস্থ, সেইবোৰ আৰু আহিছে, বহুত ভাল লাগিছে। মই আপোনালোকৰ অশ্বক্ৰান্ত মন্দিৰটো সকলো ভিউবিলাক দেখালোঁ। এটা বম গুহা আছে, ইয়াৰ ভিতৰলৈ গৈ আছোঁ মই বৰ্তমান, ভয়ো লাগে অলপ। বৰ্তমান আপোনালোকে এই গুহাটো চাব আহিব অশ্বক্ৰান্ত মন্দিৰ আহিলে। আৰু মই ইয়াৰ বিশেষ নকওঁ, মই ইয়াৰ ভিডিঅ'টো সমাপ্ত কৰিম। এয়া মোৰ লগত আছে জুৰি, কেনেকুৱা লাগিছে জুৰি? ভাল লাগিল বহুত বেছি, আৰু আপোনালোকেও আহিব আৰু চাব, আৰু দাদাৰ চেনেলটো সকলোৱে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব। আৰু জুৰিৰ এটা চেনেল আছিল, চেনেলটোৰ নাম কি? জে বি আছাম, সকলোৱে চাব, লাইক কৰিব, কমেণ্ট দিয়া হয়, খবৰ ভিডিঅ' দিয়া হয়। ঠিক আছে, আজিলৈ বাই।